নমস্কাৰ মই ঋতু মেধি টাইমেটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যত পুনৰবাৰ নৃশংস ধৰ্ষণকাণ্ড সংঘটিত হৈছে আমগুৰিত। আমগুৰিৰ নামটিত এগৰাকী কিশোৰীক 50 ঊৰ্ধৰ এটা লম্পতে কৰিলে ধৰ্ষণ। সেই গুৰুত্বপূৰ্ণ খবৰটো জনাইছোঁ টাইমেটৰ দৰ্শকসকলক। ৰাজ্যত পুনৰবাৰ ধৰ্ষণৰ দৰে জঘন্য ঘটনা সংঘটিত হৈছে আৰু এগৰাকী 50 বছৰ ঊৰ্ধৰ ব্যক্তিয়ে এগৰাকী কিশোৰীক ধৰ্ষণ কৰাৰ দৰে জঘন্য ঘটনা সংঘটিত হ'ল। আমগুৰিৰ নামটিত এই জঘন্য ঘটনা সংঘটিত হৈছে। ঘৰত কোনো নথকাৰ সুযোগ গ্ৰহণ কৰি শাৰীৰিক নিৰ্যাতন চলালে এগৰাকী কিশোৰীক। ববাতি আলী নামৰ লম্পতে চলালে কিশোৰীগৰাকীৰ ওপৰত শাৰীৰিক নিৰ্যাতন। ধৰ্ষণকাণ্ড সংঘটিত কৰি পলাতক অৱস্থাত আছিল লম্পত ববাতি আলী আৰু ববাতি আলীক অৱশেষত আৰক্ষীয়ে আটক কৰিছে। ঘটনা সন্দৰ্ভত আৰক্ষীক এজাহাৰ দাখিল কৰিছে কিশোৰীগৰাকীৰ মাতৃয়ে আৰু এজাহাৰৰ ভিত্তিত নাজিৰাৰ মাথিয়া চিগাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে ববাতি আলীক। এই মুহূৰ্তৰ সেই গুৰুত্বপূৰ্ণ খবৰটো জনাইছোঁ টাইমেটৰ দৰ্শকসকলক। ৰাজ্যত পুনৰবাৰ বৃদ্ধি পাইছে অপৰাধজনিত ঘটনা, নাৰীজনিত ঘটনা এতিয়া বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। ববাতি আলী নামৰ এটা লম্পতে এগৰাকী কিশোৰীক ধৰ্ষণ কৰিছিল আৰু তাৰ পাছতেই পলাতক অৱস্থাত আছিল। টাইমেটৰ বাওঁফালৰ স্ক্ৰীণত আমি এই মুহূৰ্তত যি দৃশ্যাংশ দেখুৱাইছোঁ, সেই দৃশ্যাংশত থকা এইটোৱেই হৈছে লম্পত ববাতি আলী, যি ববাতি আলীয়ে সংঘটিত কৰিলে ভয়ংকৰ কাণ্ড। আৰু ঘটনা সন্দৰ্ভত ইতিমধ্যে ভুক্তভোগী কিশোৰীগৰাকীৰ মাতৃয়ে দাখিল কৰিলে আৰক্ষী চকীত এখন এজাহাৰ আৰু সেই এজাহাৰৰ ভিত্তিতে ইতিমধ্যেই গ্ৰেপ্তাৰ কৰা হৈছে এইটো লম্পত ববাতি আলীক। মন্তব্য আহি পৰিছে টাইমেটৰ দৰ্শকসকলক, মন্তব্য শুনাইছো। কি নাম? ববাতি আলী। ক'ত ঘৰ? নামদিখাই। কি কৰিছিলি তই? কি কৰিছিলি? ছোৱালী কি কৰিছিলি? কি নাম? ববাতি আলী। ক'ত ঘৰ? কোনে কেছ দিছে? ৰাইজে দিছে। তো ছোৱালী বেয়া কাম কৰিছিলি? বেয়া কাম কৰিছিলি? বেয়া কাম কৰিছিলি হয়নে? হয় নহয়? হয়।